বিদেশৰ খেলপথাৰত উজ্বলি উঠিব আৰু এগৰাকী অসম কন্যা। সুদূৰ স্পেইনৰ মালাগাত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড মাষ্টাৰ্ছ এথলেটিক চেম্পিয়নশ্বিপত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব ওদালগুৰি জিলাৰ ভকতপাৰাৰ দৌৰবিদ কুঞ্জলতা বৰুৱে। বৈবাহিক বান্ধোনৰ নিয়মে বান্ধি ৰাখিব পৰা নাই এইগৰাকী দুৰন্ত এথলিট তথা দৌৰবিদ কুঞ্জলতা বৰুক। আনহাতে দৰিদ্ৰতাই বাধাৰ প্ৰাচীৰ হিচাপে কুঞ্জলতাৰ সন্মুখত থিয় দিছে যদিও সকলো বাধা নেওচি অহা 4 ছেপ্টেম্বৰত সুদূৰ স্পেইনত হ'বলগীয়া ৱৰ্ল্ড মাষ্টাৰ্ছ এথলেটিক চেম্পিয়নশ্বিপৰ বাবে সাজু হৈছে। উল্লেখযোগ্য যে চীন আৰু জাপানত দুবাৰকৈ এথলেটিক্সত অংশগ্ৰহণ কৰা কুঞ্জলতাই 2017 চনত চীনত অনুষ্ঠিত হোৱা মাষ্টাৰ এথলেটিক্সত ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিল আৰু 4 ছেপ্টেম্বৰত স্পেইনত হ'বলগীয়া এথলেটিক্সত 3টা ইভেণ্টতে স্বৰ্ণ জয় কৰিব বুলি প্ৰবল আশাবাদী কুঞ্জলতা। ইফালে শুকুৰবাৰে স্পেইনলৈ উৰা মৰাৰ প্ৰাক্ষণত এপছুৰ ভকতপাৰা সমিতিৰ উপৰিও অঞ্চলটোৰ বহু লোকে অভিনন্দন জনাই কুঞ্জলতা বৰুক আৰু কুঞ্জলতাই স্বৰ্ণ জয় কৰি বিশ্ব দৰবাৰত যাতে অসমৰ নাম উজ্বলাই তোলক বি লাইভ নিউজৰ তৰফৰ পৰাও তাৰি কামনা কৰিলোঁ। ওদালগুৰিৰ পৰা দীপক ডেকাৰ ৰিপৰ্ট, বি লাইভ নিউজ।